মই বেছি আনুষ্ঠানিকতাত নগৈ সকলোকে সম্বোধন কৰি মই কথাখিনি আৰম্ভ কৰিব খুজিছোঁ। কিন্তু লিপিৰ বিষয়টো আৰম্ভ কৰাৰ আগতে যিটো মূল বিষয় ইয়াত আলোচনা হৈছে মই প্ৰথমতে কিছুহে ক'বলৈ ওলাইছোঁ। আজি কিছুদিন আগত হীৰেণ গোহাঁই ডাঙৰীয়াই আৰু তেওঁলোকৰ প্ৰতিনিধিসকলে এটা প্ৰেছ বিজ্ঞপ্তি মই পাইছিলোঁ, তাত তেওঁলোকে কৈছিল যে আমাক এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এখন নালাগে, আমাক আশা অসম চুক্তিমতে সকলো হ'ব লাগে। মই তেতিয়া এটা ইমেইল দি সকলোকে জনাইছিলোঁ যে এই এখন আমাক নালাগে ঠিকেই, কিন্তু তাৰ ঠাইত অসম চুক্তি মানি লোৱাটো সবতকৈ ডাঙৰ ভুল হ'ব। কাৰণ 2009 চনত মই অসম চুক্তিৰ পৰা জন্ম হোৱা চিটিজেনশ্বিপ এক্টৰ ছেকশ্যন 6A বিৰুদ্ধে এজন ব্যক্তি হিচাপে মই সুপ্ৰিম কোৰ্টত আবেদন দাখিল কৰিছিলোঁ ই ফাইলিং যোগে। মই এইকাৰণে দাখিল কৰিছিলোঁ কাৰণ মই ভূটানগৰত থাকোঁ, মোৰ ভূটানগৰৰ কাষতে এসময়ৰ পদা সংগ্ৰাম পৰিষদৰ নেতা শ্ৰীযুত হেমকান্ত শৰ্মা ডাঙৰীয়া থাকে। হেমকান্ত শৰ্মা ডাঙৰীয়াই অসম একৰখন চুক্তি অসম চুক্তি চহী নকৰি পেলাই ঘূৰি আহিছিল, ঘূৰি অহা কেইবাজনো ব্যক্তিৰ ভিতৰত তেওঁ এজন। তেওঁ এদিন মোক গোটেই কাহিনীটো ক'লে কেনেকৈ তেওঁলোকে ঘূৰি আহিলে অসম একৰখন যে অসমৰ ওপৰত কৰা এখন ঠগ বা যে ডাঙৰ যদিও তেওঁতো আমাৰ গম পালোঁ। তাৰপাছত মই এটা এটা সংগঠন আছিল অসম সুৰক্ষা মঞ্চ বুলি, এতিয়া তাৰে এজন মানুহ শ্ৰী ৰোহিণী বৰুৱা ডাঙৰীয়া, এই মাটি অধিকাৰ আয়োগৰ তেওঁ এজন, এই হৰিশংকৰ ব্ৰহ্ম কমিটিৰ তেওঁ এজন মেম্বাৰ তাত, তেওঁ তাত গ'লোঁ। তাৰপিছত তেওঁৰ লগত ডিছকাছ কৰোঁতে তেওঁ ক'লে চিটিজেনশ্বিপ এখন এমেণ্ডমেণ্ট হৈছে, কি হৈছে নাজানো। মই তেতিয়া সিদিনাই গৈ পেলাই চিটিজেনশ্বিপ এখন কিনি আনিলোঁ, আনি পেলাই গোটেইখন তন্ন তন্নকৈ চাই দেখোঁ, তাতে অসম চুক্তিৰ কাৰণে ছেকশ্যন 6A এটা সোমোৱা হৈছে। তাত ছেকশ্যন 6A হৈছে যে 1991 চন আৰু 1971 চনৰ মাজত পাৰ্চনছ কামিং ফ্ৰম দি এৰিয়া অফ বাংলাদেশ, এৰিয়া অফ বাংলাদেশ এইকাৰণে লিখিছে কাৰণ সেইখিনি সময়ত বাংলাদেশ নাছিলে, সেইখিনি সময়ত পাকিস্তান আছিলে, পাকিস্তান লিখিলে ডাঙৰ গণ্ডগোল আছিল। পাৰ্চনছ কামিং ফ্ৰম দি এৰিয়া অফ বাংলাদেশ বিটুইন দিছ টাইম পিৰিয়ড উইল বি গ্ৰাণ্টেড চিটিজেনশ্বিপ অফ ইণ্ডিয়া টু আছাম। তাৰমানে 1991 চন আৰু 1971 চনৰ ভিতৰত যিখিনি মানুহ পূৰ্বে পাকিস্তানৰ পৰা অসমলৈ সোমাইছিল তেওঁলোকক চিটিজেনশ্বিপ দিয়া হ'ব, কিন্তু সেইখন অকল অসমত প্ৰযোজ্য, সেইখন ভাৰতৰ কোনো জেগাত প্ৰযোজ্য নহয়। ধৰি লওক দুজন ভাই ককাই, এজন বাংলাদেশৰ পৰা সেইখিনি সময়ত আহি পশ্চিমবংগত সোমাল আৰু এজন ভাই অসমত সোমাল। পশ্চিমবংগত সোমোৱাজনক নাগৰিকত্ব দিয়া নহয় কাৰণ তেওঁ সেই ছেকশ্যন 6A দি তেওঁ নাপায় সেইটো সুবিধা, অসমত সোমোৱাজনে পাব। তাৰমানে অসমত যদি মানুহ সোমাই সোমাই থাকে তেতিয়াও মানে একো দিগদাৰি নাই, জানো আমাৰ, আমি ইয়াতে সংখ্যালঘু হৈ যাওঁ। তেতিয়া মই প্ৰথমতে এজন উকিলৰ ওচৰত গ'লোঁ। আৰু এটা কথা কওঁ, মই খোলাখুলিকৈ কথা কোৱা মানুহ, মই মুখা পিন্ধা মানুহ ভাল নাপাওঁ। মই তেতিয়া মোৰ পেটিশ্যনখন বনাই বহুত উকিলৰ তাত গ'লোঁ, এজন উকিলৰ তাত গ'লোঁ মোৰ চিনাকি, পেটিশ্যনখন দেখুৱালোঁ। তেওঁ মোক ক'লে ফৰেনাৰ ইছ্যু ইজ এ হিন্দু মুছলিম এফেয়াৰ, মই বিজেপিত জইন কৰিছোঁ তুমি জইন কৰা, এইবিলাক পেটিশ্যন দি লাভ নাই। এতিয়া দেখিছোঁ সেইজন এজন ডাঙৰ নেতা, ডাঙৰ নেতা, তেওঁলোকৰ সংগঠন খুলিছে প্ৰব্ৰজনৰ বিৰুদ্ধে। তাৰপিছত তেওঁলোকৰ প্ৰব্ৰজনৰ কিছু ল'ৰা আমাৰ ওচৰত আছিলে, তেওঁলোকৰ পৰা কথা পাতি গ'বলৈ তেওঁলোকে অকল মুছলিম মানুহক খেদিব খোজে, হিন্দু মানুহক খেদিব নোখোজে। এতিয়া দেখিছোঁ তেওঁলোকে সুৰ সলাইছে, এনেকুৱা নেতাৰ পৰা অসমীয়া মানুহ সাৱধান হ'ব। তাৰপিছত তেওঁৰ নামত এখন কমিটি হৈছিল সুপ্ৰিম কোৰ্টত, মই RTI কৰিছিলোঁ, সুপ্ৰিম কোৰ্টে কৈছে তেনেকুৱা কমিটি নাই, সেইটো কি মই বুজি নাপালোঁ। তাৰপিছত 2009 চনৰ 3 জুলাইত মই কেছটো ফাইল কৰোঁ, মোৰ কেছটো উঠিব নিদিলে, উঠিব নিদিলে মোৰ পেটিশ্যনত ভুল ডাটা বুলি ক'লে, ভুল ডাটা, ভুলবিলাক মই শুধৰাই দিলোঁ, শুধৰাই যদি এটা ভুল নহয় একেবাৰে সেই কৰোঁ, তথাপি তেওঁলোকে মোৰ একো নকৰিলে। তাৰপিছত আগৰ ভুলকেইটা দেখুৱাই সেইখন ৰাখিলোঁ, কিন্তু সুপ্ৰিম কোৰ্টে মানিব নোখোজিলে। পিছত গম পালোঁ ভাৰতীয় সুৰক্ষা সংস্থাই মোৰ পেটিশ্যনত উঠিব নিদিলে, যি নহওক মোৰ একেবাৰে কেছ মতিউৰ ৰহমান ডাঙৰীয়াই এতিয়া চলাই আছে। মতিউৰ ৰহমান ডাঙৰীয়া কোনে কিমান ভাল পায় বেয়া পায় মই নাজানো, কিন্তু এটা কথাই জানো যে সেই কেছটো ছেকশ্যন 6A এগেইনষ্টে যিটো কেছ মতিউৰ ৰহমান ডাঙৰীয়াই ধৰি আছে তাত বহুত পাৰ্টি সোমাইছে, সাহিত্য সভাৰ পৰা আৰম্ভ কৰি
দুপৰ পৰা মাৰোৱাৰী মানুহবিলাক চব সোমাইছে। ভয় ৰখা মানুহ একমাত্ৰ মতিউৰ ডাঙৰীয়া। আমি ভালেই পাওঁ বেয়াই পাওঁ, মই সকলোকে অনুৰোধ জনাইছো আপোনালোকে মতিউৰ ৰহমানক বেয়া পালেও মতিউৰ ৰহমানৰ কেছটোক ছাপৰ্ট কৰিব, সেইটোৱে আমাক বচাই ৰাখিব। আৰু এই যে হীৰেণ গোহাঁই যিটো কথা কৈছে যে অসম চুক্তি মতে আমি যাব লাগে, নাযাব, আমাক নাগৰিকত্ব আইন নালাগে। অসম চুক্তিৰ ছেকশ্যন ছিক্সে কি হয় আদালতে বিচাৰ কৰিব, আদালতৰ ওপৰত এৰি দিয়ক, আদালতে যদি বেলেগ ৰায় দিয়ে তেতিয়া দেখা যাব। দ্বিতীয়তে মোক আৰু যিটো কথা মোক অনুৰোধ কৰিলে যে অসমীয়া লিপিৰ বিষয়ে ক'ব লাগে, সেইটো হৈছে যে 2010 চনত মই এটা কম্পিউটাৰ কিনিলো। কম্পিউটাৰ কিনি মই যেতিয়া অসমীয়া টাইপ কৰিলো দেখা মই অলপ ধেমালি ওলাই যায়, তেতিয়া মই এনেধৰণৰ কৃষকৰ পৰা সুধিলো যে অসমীয়া টাইপ কৰিলে ঘৰত ধেমালি কেলে ওলায়, কৈছে অসমীয়া বুলি লিপি নাই নহয় কম্পিউটাৰ নিকটিঙত কম আজি। তাৰপিছত মই গৈ চাওঁ দেখিছোঁ এটা ইউনিকোড বুলি এটা এনকোডিং আছে, সেইটোকে গোটেই পৃথিৱীত চলে, তাতে অসমীয়া বুলি কোনো লিপি নাই, বেংগলী লিপি, আৰু তাতে অসমীয়া ৰ আৰু অবটো সোমাই থোৱা আছে কিন্তু বেংগলী আখৰ হিচাপে, অসমীয়া আখৰ হিচাপে নাই। তেতিয়া মই থিৰাং কৰিলোঁ যে আমি কিবা এটা কৰিব লাগিব। তেতিয়া মই মোৰ লগত ল'লোঁ তেজপুৰ আজিজুল হক, গুৱাহাটী বেপ্টিষ্ট চাৰ্চৰ পূজাৰী। তেতিয়া আমি দুইজন আৰু মানুহ লগ খালে, এনেকৈ লগ খাই আমি ঠিক কৰিলোঁ যে এটা ৱেবছাইট আমি খুলিম, সেই ৱেবছাইটত সকলোৱে আবেদন জনাব আৰু সেইমতে আমি ইউনিকোড নীতি হয় তেওঁলোকক আমি এখন আবেদন দিম। ইতিমধ্যে যোৰহাটত এখন মিটিঙত দেৱব্ৰত শৰ্মা আৰু এনেকৈ আদি কৰি তেওঁলোকে এটা সভাৰ অধীনতে এটা প্ৰস্তাৱ যে এই যিখন গুৱাহাটী লিপি কামটো দিব, হেল্ল' তেতিয়া হেল্ল' কৈছেনে নাখাব, তেতিয়া তাত প্ৰস্তাৱ গ্ৰহণ কৰিলে, প্ৰস্তাৱ গ্ৰহণ কৰিলে যে এই বঙালী লিপিটোকে সেইটোকে নাম বদলি কৰি পূৰ্ব নাগৰিক ইষ্টাৰ নাগৰিক কৰিব লাগে। তেতিয়া মই আজিজুল হক আৰু অসমৰ এগৰাকী প্ৰখ্যাত লিপি বিশেষজ্ঞ শ্ৰী যতীন গোস্বামী ডাঙৰীয়া আমি তিনিও মিলি সেইটো প্ৰতিবাদ কৰি ক'লো যে নাগৰী লিপি মানে কি, দেৱনাগিৰী লিপিৰ লগত মিলাই পেলাই, দেৱনাগিৰী লিপি অসমীয়া লিপিতকৈ পুৰণা নহয়। দ্বিতীয়তে যিখন লিপি বঙালী বুলি পৰিচিত পাইছে এখন বঙালী লিপি, আৰু যিখন অসমীয়া অসমীয়া লিপি, কিন্তু প্ৰাইমৰ্ডিয়েল স্ক্ৰিপ্ট, প্ৰাইমৰ্ডিয়েল স্ক্ৰিপ্ট যিখন অৰিজিনেল স্ক্ৰিপ্ট সেইখন অসমীয়া, সেইটো কামৰূপ যুগতে ইয়াত বিকশিত হৈছিল। আৰু এই অসমীয়া লিপিৰ প্ৰায় উদ্ভৱ হৈছে বঙালী লিপি, সেইটো বঙালী যিখিনি জনা বিশেষজ্ঞ আছে তেওঁলোকে স্বীকাৰ কৰে। তাৰপিছত মই আমি আজিজুল হক আৰু মই ইউনিকোডক নিজাববীয়াকৈ পেটিশ্যন দিলোঁ, যেতিয়া সাহিত্য সভা এইটো ডিচিশ্যন ল'লে তেতিয়া আমি নিজাববীয়াকৈ পেটিশ্যন দিলোঁ যে এইটো অসমীয়া লিপিটো আপোনালোকে ভুল পৰিচয় দি গৈছে, এইটো শুদ্ধ কৰক, হয় আমাক ছেপাৰেট কৰক, হয় ৰিনেমিং কৰক, কিবা এটা কৰক। তেতিয়া ইউনিকোড কনচৰ্চিয়াম বোলা যিটো সংগঠন সেইটো এটা আমেৰিকাৰ কোম্পানী, তেওঁলোকে ভাৰত চৰকাৰলৈ লিখিলে, ভাৰত চৰকাৰলৈ লিখাৰ পিছত ভাৰত চৰকাৰে অসম চৰকাৰ, মণিপুৰ চৰকাৰ, বংগ চৰকাৰ আৰু বিহাৰ চৰকাৰলৈ লিখিলে, কাৰণ আমাৰ লিপিৰ আকাৰৰ একেই লিপি ব্যৱহাৰ কৰে বংগ আৰু বিহাৰৰ পূব অংশত, সেইখন মৈথিলী লিপি বুলি কয়, তিৰোতা বুলিও কয় কেতিয়াবা। তাৰপিছত বিহাৰ চৰকাৰ আৰু মণিপুৰে কোনো ধৰণৰ তেওঁলোকে সঁহাৰি নজনালে, কিন্তু পশ্চিমবংগ চৰকাৰে জনালে, তেওঁলোকে বোলে আমাক ক'ব লগা একো নাই, যেনেকৈ কৰে কৰক। অসম চৰকাৰে বহুদিন ধৰি আছিলে, তাৰপিছত জানুৱাৰী 2012 চনত মই আৰু আজিজুল হকে মুখ্যমন্ত্ৰীক আবেদন জনাওঁ, ফেব্ৰুৱাৰী 18 তাৰিখ 2012 চনত অসম চৰকাৰে ভাৰত চৰকাৰক লিখি পঠিয়ালে যে আমাক ছেপাৰেট ফ্ল'ৰ দিব লাগে, উচ্চাৰ্থখনে দি পঠিয়ালে, ভাৰত চৰকাৰে সেইটো গ্ৰহণ নকৰিলে। তাৰপিছত 2012 জুলাই তেতিয়া মই চাওঁ যে এখন এই যিবিলাক এনকোডিং আছে এইবিলাক আচলতে চলাই ISO বুলি এটা সংগঠন, আন্তঃৰাষ্ট্ৰীয় মহাসংগঠন, তেতিয়া তাতে অকল এইখনে নহয়, এইখন যিখন ষ্টেণ্ডাৰ্ড আছে য'ত স্ক্ৰিপ্ট এনকোডিং হয় সেইখনৰ নাম হৈছে ISO 10646, এনেকুৱা আৰু এখন ষ্টেণ্ডাৰ্ড আছে ISO 15919, সেইখন আখৰ ভাঙনিৰ ষ্টেণ্ডাৰ্ড, আখৰ ভাঙনি মানে টেষ্ট লিটাৰেচাৰ, টেষ্ট লিটাৰেচাৰ মানে অকল দেখুৱালোঁ তেওঁলোকক ISOক যে এই যিখন টেষ্ট লিটাৰেচাৰ ষ্টেণ্ডাৰ্ড আছে এইখন অসমীয়াৰ কাৰণে প্ৰযোজ্য নহয়, ইয়াত ভুল আছে। এতিয়া ISOই মূল প্ৰস্তাৱটো গ্ৰহণ কৰি পেলাই তেওঁলোকে ভাৰতৰ যিটো তেওঁলোকৰ মেম্বাৰ সংগঠন DISMএ লিখিলে আৰু মোকো যোগাযোগ কৰিব দিলে, মই যোগাযোগ কৰিলোঁ, তেতিয়া DISMএ মোক প্ৰস্তাৱ দিব দিলে
এতিয়া মই ডিআইএছক প্ৰস্তাৱ দিলোঁ যে এইটো এইটো অসমীয়া টেষ্ট লিটাৰেচাৰ এনেকৈ হয়। মোৰ প্ৰস্তাৱটো গ্ৰহণ কৰিলে, কিন্তু এটা কথা দেখা গ'ল যে টেষ্ট লিটাৰেচাৰ ষ্টেণ্ডাৰ্ডত সোমাব লাগিলে প্ৰথমতে স্ক্ৰিপ্টখন এংকডিং হ'ব লাগিব, অসমীয়া স্ক্ৰিপ্ট এংকডিং নহয় গতিকে টেষ্ট লিটাৰেচাৰ ষ্টেণ্ডাৰ্ডত সোমাব নোৱাৰে। তেতিয়া তেওঁলোকে ডিচিশ্যন ল'লে যে প্ৰথমতে অসমীয়া লিপিখন নতুনকৈ এংকডিং কৰিব লাগিব, কিন্তু যিটো আইএছৰ ডিভিজন বা আইএছৰ কমিটি যিটোৱে 15919 কৰে, সেইটোৰ নাম হৈছে ISO TC 46। কিন্তু যিটোৱে ISO 10646 যিটো ইউনিকো ষ্টেণ্ডাৰ্ডৰ লগত মিলাই যোৱা থাকে সেইটো মেইনটেইন কৰে বেলেগ এটা কমিটি, সেইটোৰ আকৌ লগত মিলাই DISOৰ আগৰ কমিটি আছে LITD, যেতিয়া বিপৰীতে LITD গ'ল। এনেকৈ গৈ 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 পিছত মই তাত এটা হেৰি দিলোঁ, প্ৰেজেণ্টেশ্যন দিলোঁ, পিছত অসম হেৰি সোমাল, অসম চৰকাৰ সোমাল, কিন্তু অসম চৰকাৰ সোমোৱা নাছিলে, অসম চৰকাৰে কিছুমান মানুহক কমিটি ভৰাই দিছিলে যিটোত মই যোগ্যতা নাই। এতিয়া সেইখিনি সময়ত খুব ডাঙৰ ভূমিকা গ্ৰহণ কৰিলে শ্ৰীযুত পৰমানন্দ ৰাজবংশী ডাঙৰীয়াই, তেখেতে গোটেই মানুহক লগ খুৱালে, লগ খুৱাই গুৱাহাটী ইউনিভাৰ্চিটি কম্পিউটাৰ চাৰ্জৰ দীপৰ শৰ্মা ডাঙৰীয়াকো লগ খুৱায়, লগ খুৱাই তেতিয়া এটা ডাঙৰ প্ৰক্ৰিয়া চলিল, প্ৰক্ৰিয়া চলি সেইমতে অসম চৰকাৰৰ পৰা প্ৰস্তাৱ কৰিলে। পিছৰখিনি প্ৰথম মাছৰ কামখিনি ৰাজবংশী ডাঙৰ কৰিলে, ইয়াৰ পিছত দীপৰ শৰ্মা ডাঙৰীয়াই কৰিলে, তাৰপিছত ভাৰত চৰকাৰক প্ৰস্তাৱটো দিয়াৰ পিছত ভাৰত চৰকাৰ ৰাজি হ'ল যে আমি এইখন আইএছলৈ পঠিয়াম আৰু এখন পঠিয়ালে। কিন্তু অসম চৰকাৰৰ যিখিনি প্ৰস্তাৱ হৈছে ক'তো তাত আমি অসমীয়া বঙালী একেলগে ৰখাৰ কথা নাই, তাত আমি সুকীয়াকৈ এটা এংকডিং বিচৰা হৈছে তাতে। কিন্তু এতিয়া মই শুনি পেলাই দুখ পাইছোঁ শীতৰ শৰ্মা ডাঙৰীয়াহঁতে তাত ভোটকৰে ভালকৈ সেইখন পৰিৱেশন কৰিব নোৱাৰিলে, যিটো কাৰণে ৰিকমেণ্ডেশ্যন দুটা আহিছে অসমীয়া বঙালী একেলগে ৰখাৰ, সেইটো আমি সমৰ্থন নকৰোঁ। কাৰণ হৈছে যে এটা আৱেগিক কথা আছে যে আমাৰ লিপিখন নোহোৱা হৈছে, আমাৰ লিপি বঙালীক আগে থাকিব লাগে, গতিকে বহুতে যুক্তি দৰকাৰ যিটো আৱেগিক কথা অসমীয়া বঙালী একেখনেই লিপি, কিন্তু সেইটো নহয়। মই যিখিনি কাম কৰিছোঁ মই কোনো আৱেগত কৰা নাই, মই আৰু অতীতলৈকে আমি যিমানখিনি কাম কৰিছোঁ অসমীয়া লিপিৰ কাৰণে, অসমীয়া লিপি সুকীয়া হ'ব লগা কি কাৰণে লাগে, অসমীয়া লিপি সুকীয়া হ'বৰ কাৰণে যথেষ্ট কাৰিকৰী তাত তথ্য আছে, যথেষ্ট কাৰিকৰী যুক্তি আছে, সেইটো আৱেগ নাই তাত। সেই যিখিনি যুক্তি সেইখিনি যিটো IISO বা ইউনিকোডে তেওঁলোকে গ্ৰহণ কৰা নাই আৰু আমাৰ যিখিনি যিকেইখন মানুহ কৰিছে তেওঁলোকে তেখেতসকলক সুকীয়া নিয়াব পৰা নাই, গতিকে অসমীয়া বঙালী একেলগে যদি ৰখা যায় অসমীয়া কম্পিউটাৰ জগতত কেতিয়াও উন্নতি কৰিব নোৱাৰে। আমাৰ টেষ্ট লিটাৰেচাৰবিলাক ভুল হ'ব, আমাৰ টেক্সট টু স্পীচ মানে আখৰৰ পৰা ধ্বনিলে আখৰৰ পৰা মাতালে বা আমাৰ স্পীচ টু টেক্সট বা যেনেকুৱা যিমান ছফ্টৱেৰ থাকে আমি এইবিলাক ভালকৈ কৰিব নোৱাৰিম, বিশেষ প্ৰগ্ৰেমাৰৰ মানে উন্নত সমাজ হ'ব। আৰু এটা কথা, তেওঁলোকে সেইটো ইউনিক কোড বুলি কৈছে, ইউনিক কোড হ'লে এটা পৰিচয়ৰ এটাই কোড থাকিব। এতিয়া তেওঁলোকে যদি কৰিব ওলাইছে যে একেলগে ৰিনেমিং কৰি দিব মানে নামকেইটা পঠাই দিব, এতিয়া অসমীয়া কটো অসমীয়া কট সেইটো একেলগে বঙালীয়ে সক্ষম হ'ব নোৱাৰে, গতিকে সেইখিনি বস্তু মানুহে বুজিব লাগিব। আৰু অসমীয়া লিপি আপোচ কৰি এনেকৈ কৰাটো মই আমি পক্ষপাতি নহয়। আৰু মই এটা বস্তু দেখিছোঁ যে আমাৰ মানুহৰ এটা আপোচ কৰা প্ৰৱণতা আছে, অসম চুক্তিৰ সেই আপোচ কৰা প্ৰৱণতাৰ ফলতেই জন্ম হৈছিল। আজি এই লিপিত যদি এইটো হয় সেইটো আপোচ কৰাৰ প্ৰৱণতাতে হৈছে। আমি যদি সকলো কথাতে আপোচ কৰি থাকোঁ আমি শেষ হৈ যাম, আমাৰ লিপিও নাথাকিব, আমাৰ জাতিও নাথাকিব, আমাৰ ভেটিও নাথাকিব। গতিকে মই সকলো ৰাইজক এটাই আহ্বান জনাওঁ যে লিপিৰ বিষয়টো বুজিবলৈ চেষ্টা কৰক। লিপিৰ বিষয়টো মই আৱেগ দি ক'ব খোজা নাই, লিপিৰ বিষয়টো অসমীয়া লিপি এটা সুকীয়া লিপি, কাৰিকৰী দিশৰ